নিশ্চয়কৈ চাওক এফালে যদি ৰাইজে বৰষুণৰ বাবে হাহাকাৰ কৰিছে আনফালে আকৌ বৰাক উপত্যকাত বৰষুণ আৰু ধুমুহাত এক প্ৰকাৰ তাণ্ডৱৰ সৃষ্টি কৰিছে বিগত কিছুদিন ধৰি আচলতে প্ৰচণ্ড গৰমে এক প্ৰকাৰ উৎকট গৰমে অসহ্য এক পৰিস্থিতিৰ সৃষ্টি হৈছিল কিন্তু আজি অৱশেষত সেই বৰষুণজাক আহিল কিন্তু সেই বৰষুণজাক অহাৰ লগে লগে যি দুমুহা দিছিলে সেই দুমুহাই নানা ক্ষতিসাধন কৰিছে এই মুহূৰ্তত আমি দেখুৱাইছোঁ কৰিমগঞ্জৰ এখন ঐতিহ্যবাহী দুৰ্গা পূজা কমিটিৰ এখন নিৰ্মীয়মান মণ্ডপ সেই মণ্ডপ কিদৰে আচলতে তাজপাতৰ দৰে ঘঁহি পৰিছে আৰু এই যি ধুমুহা এই দুমুখাৰ ফলত প্ৰায় সত্তৰ ফুট ওখ এই মণ্ডপ সম্পূৰ্ণৰূপে ভাগি পৰিছে আৰু এই ভাগি পৰাৰ ফলত পূজাৰ কমিটি যিসকল উদ্যোক্তা আছে এওঁলোকৰ মাজত এক প্ৰকাৰ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু এওঁলোকে উল্লেখ কৰিছে যে বাংলাদেশৰ পৰা অহা যাক ধুমুহাই আচলতে এই এক পৰিস্থিতিৰ সৃষ্টি কৰিছে আৰু হাতত মাত্ৰ কিছুদিন আছে কিন্তু ইয়াৰ ভিতৰতে আচলতে বহুখিনি কাম সম্পন্ন কৰা হৈছিল এই মণ্ডপৰ কিন্তু এক অঘটন সংঘটিত হ'ল যি অঘটনৰ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছোঁ আচলতে এই যি মণ্ডপ এই মণ্ডপ সম্পূৰ্ণৰূপে ভাগি পৰিছে আৰু এক প্ৰকাৰ যিসকল উদ্যোক্তা আছে কমিটীৰ লোক আছে এওঁলোক এই মুহূৰ্তত যথেষ্ট চিন্তিত হোৱা পৰিলক্ষিত হৈছে আমি এই মুহূৰ্তত দেখুৱাই গৈছোঁ সহযোগী নিৰ্মলে দেখুৱাব ইয়াৰ সামগ্ৰিক দৃশ্যাৱলী এই যিখন ক্লাব এয়া হৈছে চতবি ক্লাব আৰু ছট বিশ্বা ক্লাবৰ এইবাৰৰ যি আয়োজন সেই আয়োজন সম্পূৰ্ণৰূপে ট কৰি দিছে আচলতে এজাক ধুমুহাই আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ সেই যি মণ্ডপ মণ্ডপ সম্পূৰ্ণৰূপে তাজপাতৰ দৰে খহি খহি পৰিছে আৰু ইয়াৰ যি দৃশ্য ইয়াৰ দৃশ্য দেখুৱাই গৈছে নিৰ্মলে সমান্তৰালকৈ যিসকল পূজা কমিটিৰ লোক আছে এওঁলোকৰ সৈতেও আমি কথা পাতিবলৈ যত্ন কৰিম এক দুমুখাই সম্পূৰ্ণৰূপে টচ নচ কৰিছে যিহেতু হাতত মাত্ৰ কিছুদিন সময় আছে তেনে সময়ছোৱাত আচলতে যথেষ্ট গৰম আছিলে এইকেইদিন হঠাৎ বৰষুণ আহিল বৰষুণৰ লগে লগে দুমুহা আহি সম্পূৰ্ণৰূপে আপোনালোকৰ টচ নচ কৰি দিলে কি হ'ব এতিয়া কি হ'ব ভগৱানৰ ওপৰততো আৰু মানুহৰ একো নাই চাওঁ কি হয় ডেকৰেটাৰ্চৰ লগত কথা পাতিছোঁ কালিৰ পৰা ৰাতিদিন কাম হ'ব আকৌ মান্দৱ বনাব লাগিব পূজাটো হ'বই লাগিব পূজা হ'ব কিন্তু কথা হৈছে কিমানখিনি কাম আপোনালোকৰ আগ আগবাঢ়িছিল

এতিয়া যিহেতু ধুমুহা অহাৰ পিছত এই মুহূৰ্তত আমি দেখিছোঁ যথেষ্ট ক্ষয় ক্ষতি হৈছে আপোনালোকৰ নিশ্চয় চিন্তিত চিন্তিত কাৰণ আছে আৰু যি ডেকাৰছ আছিলে সি কান্দি আছে আৰু কৈছে মোৰ কি কৰিম মই যে তুমি চিন্তা কৰিব নালাগে যিমান পাৰোঁ ক্লাবে চব মিলি সহায় তোমাক কৰিম তুমি কামটো আগবঢ়াই যাওক এইটোৱে কৈছোঁ আকৌ আকৌ এইখন নিৰ্মাণ হ'ব নিৰ্মাণ হ'ব আকৌ

ইয়াৰ বহল বহলতা আছিলে পঞ্চাছ ফুট আৰু সেই যিখন মণ্ডপ এইখন মণ্ডপ কিদৰে ভাগি পৰিছে সামগ্ৰিক দৃশ্য এই মুহূৰ্তত আমি দেখুৱাবলৈ যত্ন চলাইছোঁ আচলতে ইয়াৰ ভিতৰফালৰ পৰিৱেশ যদি দেখুৱাওঁ যে এওঁলোকে উল্লেখ কৰিছে প্ৰায় আশী শতাংশ মণ্ডপ নিৰ্মাণৰ কাম ইতিমধ্যে সম্পন্ন হৈ গৈছিল কিন্তু এজাক ধুমুখাই সেয়া সকলো টচ নচ কৰি দিয়ে আৰু এওঁলোকে পুনৰ নিৰ্মাণ কৰিব বুলি এওঁলোকে উল্লেখ কৰিছে যিহেতু হাতত মাত্ৰ সামান্য সময় আছে আৰু এই সামান্য কেইদিনৰ ভিতৰত এই যিখিনি সম্পূৰ্ণৰূপে টচ তচ হৈছে সেইখিনি এওঁলোকে পুনৰ নিৰ্মাণ কৰিব বুলি উল্লেখ কৰিছে